মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। আজি আকৌ তোমালোকৰ বাবে লৈ আহিছোঁ এটি নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টোত আলোচনা কৰিম যিখন তোমালোকৰ এছ এছ ফাৰ্ষ্ট ইয়েৰৰ হিষ্টৰী ছাবজেক্ট আছে, সেই ছাবজেক্টখনৰ দ্বিতীয় খণ্ডৰ তৃতীয় অধ্যায় চোৱা দিয়া আছে। সাম্ৰাজ্যৰ তৃতীয় অধ্যায়, তিনিখন মহাদেশজুৰি বিস্তৃত সাম্ৰাজ্য, এই পাঠটিৰ প্ৰশ্ন উত্তৰ আলোচনা কৰিম। চোৱা, প্ৰথম প্ৰশ্ন দিয়া আছে, এক নম্বৰ আৰ্হিৰ প্ৰশ্ন উত্তৰ। প্ৰথম প্ৰশ্ন দিয়া আছে, পাপিৰাছ কি? উত্তৰত চোৱা, পাপিৰাছ হ'ল ইজিপ্তৰ নীল নদী উপত্যকাত উৎপন্ন হোৱা এবিধ ইকৰাজাতীয় উদ্ভিদ। তাৰপিছত চোৱা, 630 খ্ৰীষ্টাব্দলৈ উত্তৰ আফ্ৰিকা আৰু মধ্য প্ৰাচ্যৰ ভূখণ্ডত শাসন ব্যৱস্থা চলোৱা দুখন সাম্ৰাজ্যৰ নাম লিখা। উত্তৰটো চোৱা, এই দুখন সাম্ৰাজ্য হ'ল ৰোমান সাম্ৰাজ্য আৰু ইৰাণী সাম্ৰাজ্য। তাৰপিছত চোৱা, তিনি নম্বৰ, ইউৰোপ আৰু আফ্ৰিকা মহাদেশক ভাগ কৰা সাগৰটোৰ নাম কি? উত্তৰটো লিখা, ইউৰোপ আৰু আফ্ৰিকা মহাদেশক ভাগ কৰা সাগৰটোৰ নাম হ'ল ভূমধ্য সাগৰ। চাৰি নম্বৰ প্ৰশ্নটো চোৱা, ৰোমান সাম্ৰাজ্যৰ সীমা নিৰ্ধাৰণ কৰা নদী দুটাৰ নাম লিখা, ৰাইন আৰু ডানিউব নদীয়ে ৰোমান সাম্ৰাজ্যৰ সীমা নিৰ্ধাৰণ কৰিছিল। ৰোমান সাম্ৰাজ্যৰ সীমা নিৰ্ধাৰণ কৰিছিল কিহে? ৰাইন আৰু ডানিউব নদীয়ে। তাৰপিছত চোৱা, কোনখন মৰুভূমিক লৈ ৰোমান সাম্ৰাজ্য ঘূৰি উঠিছিল? উত্তৰটো হ'ব, ছাহাৰা মৰুভূমিক লৈ ৰোমান সাম্ৰাজ্য ঘূৰি উঠিছিল। তাৰপিছত চোৱা, ৰোমান সাম্ৰাজ্যৰ প্ৰশাসনীয় ভাষা দুটা কি আছিল? উত্তৰটো হ'ব, লেটিন আৰু গ্ৰীচ আছিল ৰোমান সাম্ৰাজ্যৰ প্ৰশাসনীয় ভাষা। তাৰপিছত চোৱা, ৰোমান সাম্ৰাজ্যৰ সম্ভ্ৰান্ত বংশৰ লোকসকলে কি ভাষা ব্যৱহাৰ কৰিছিল? উত্তৰটো হ'ব, ৰোমান সাম্ৰাজ্যৰ সম্ভ্ৰান্ত বংশৰ লোকসকলে গ্ৰীক ভাষা ব্যৱহাৰ কৰিছিল। ইয়াতে দিয়া আছে, গ্ৰীক ভাষাকে ৰোমান সাম্ৰাজ্যৰ সম্ভ্ৰান্ত বংশৰ লোকসকলে ব্যৱহাৰ কৰিছিল। তাৰপিছত চোৱা, ৰোমান সাম্ৰাজ্যৰ প্ৰথম সম্ৰাটজনৰ নাম লিখা, আগাষ্টাছ হল ৰোমান সাম্ৰাজ্যৰ প্ৰথম সম্ৰাট। তাৰপিছত চোৱা, নয় নম্বৰ প্ৰশ্ন, ৰোমান সাম্ৰাজ্যত মুখ্য নাগৰিক কোন আছিল? ৰোমান সম্ৰাট আছিল ৰোমান সাম্ৰাজ্যৰ মুখ্য প্ৰশাসনীয় বিষয়া বা নাগৰিক। তাৰপিছত চোৱা, লেটিন ভাষাত মুখ্য প্ৰশাসকক কি বুলি কোৱা হৈছিল? উত্তৰটো চোৱা, লেটিন ভাষাত মুখ্য প্ৰশাসক প্ৰিন্সেছ বা প্ৰিন্সিপছ বুলি কোৱা হৈছিল। লেটিন ভাষাত মুখ্য প্ৰশাসকক প্ৰিন্সিপছ বুলি কোৱা হৈছিল। তাৰপিছত চোৱা, ৰোমান সাম্ৰাজ্যৰ সংসদৰ নাম কি আছিল? চিনেট আছিল ৰোমান সাম্ৰাজ্যৰ সংসদৰ নাম। তাৰপিছত চোৱা, বাৰ নম্বৰ, ৰোমান সাম্ৰাজ্যৰ সেনাসকলে কিমান বছৰ সেয়া আগবঢ়াব লাগিছিল? প্ৰায় 25 বছৰ কালতে তেওঁলোকে সেৱা আগবঢ়াইছিল বা আগবঢ়াব লাগিছিল। তেৰ নম্বৰ চোৱা, ৰোমান সাম্ৰাজ্যৰ মুখ্য শ্ৰেণীকেইটা আছিল? প্ৰশ্নটো হ'ব কি আছিল? চোৱা, তিনিটা আছিল ৰোমান সাম্ৰাজ্যৰ মুখ্য শ্ৰেণী। তাৰপিছত চোৱা, 14 নম্বৰ, ৰোমান সাম্ৰাজ্যৰ বেছিকাল শাসন কৰা দ্বিতীয়জন শাসক কোন আছিল? ডাইবেৰিয়াছ আছিল দ্বিতীয়জন ৰজা বা শাসক। ই আছিল 1437 খ্ৰীষ্টাব্দলৈ। তাৰপিছত 15 নম্বৰ, ৰোমান সাম্ৰাজ্যত বছৰটোৰ কিমান দিন ৰাজহুৱা উৎসৱ পাৰ্বণৰভাৱে নিৰ্ধাৰণ কৰা হৈছিল? বছৰটোৰ 176 দিনে ৰাজহুৱা উৎসৱ পাৰ্বণৰ দিন হিচাপে নিৰ্ধাৰণ কৰা হৈছিল। তাৰপিছত 16 নম্বৰ, কেতিয়াৰ পৰা ৰোমান সাম্ৰাজ্যৰ বিপৰ্যয় আহি পৰিছিল? তৃতীয় শতিকাৰ পৰা ৰোমান সাম্ৰাজ্যৰ বিপৰ্যয় আহি পৰিছিল। তাৰপিছত চোৱা, ৰোমানসকলে কাক বৰ্বৰ বুলি আখ্যা দিছিল? বিদেশী বা আভ্যন্তৰীণ আক্ৰমণকাৰীসকলক বৰ্বৰ বুলি আখ্যা দিছিল ৰোমানসকলে। তাৰপিছত উজুপ্তিৰ মানুহৰ কি ভাষা ব্যৱহাৰ কৰিছিল? উজুপ্তিৰ মানুহে কপটিক নামে এটি ভাষা ব্যৱহাৰ কৰিছিল। ৰোমানসকলে জুলীয়া পদাৰ্থ যেনে মদ আৰু অলিভ তেল ব্যৱহাৰৰ কাৰণে কি পাত্ৰ ব্যৱহাৰ কৰিছিল? এম্পৰাই নামে এবিধ পাত্ৰ ইয়াৰ বাবে ব্যৱহাৰ কৰিছিল। অৰ্থাৎ ৰোমানসকলে কি কৰিছিল? জুলীয়া পদাৰ্থ যেনে তেল, মদ এইবিলাক ব্যৱহাৰৰ কাৰণে, অলিভ তেল ব্যৱহাৰৰ কাৰণে এম্পৰাই নামে এবিধ পাত্ৰ ব্যৱহাৰ কৰিছিল। তাৰপিছত চোৱা,
স্পাইনত অলিভ তেল ব্যৱহাৰ কৰা পাত্ৰটোৰ নাম কি? ড্ৰেজেল 20 পাত্ৰত অলিভ তেল ব্যৱহাৰ কৰিছিল স্পাইনসকলে, অৰ্থাৎ ড্ৰেজেল 20 হ'ল পাত্ৰটোৰ নাম। তাৰপিছত ৰোমান সাম্ৰাজ্যৰ অৰ্ধ যাযাবৰী জাতিসমূহে অস্থায়ীভাৱে নিৰ্মাণ কৰা বাসস্থানক কি বুলি কোৱা হৈছিল? তাৰপিছত চোৱা উত্তৰটো। তেনে অস্থায়ী ঘৰবিলাকক মাপালিয়া বুলি কোৱা হৈছিল, মাপালিয়া বুলি কোৱা হৈছিল। তাৰপিছত চোৱা 22 নম্বৰ, প্ৰাচীন বিশ্ব বুলি কাক কোৱা হয়? ৰোমান সাম্ৰাজ্যকে প্ৰাচীন বিশ্ব বুলি কোৱা হয়। তাৰপিছত চোৱা, ৰোমান সম্ৰাট আগাষ্টাছৰ শাসনকালত ইটালীৰ মুঠ জনসংখ্যা কিমান লোকে দাস হিচাপে থাকিব লগা হৈছিল? চোৱা উত্তৰটো, ইটালীৰ মুঠ 7.5 মিলিয়ন লোকৰ 3 মিলিয়নে লোকেই আছিল দাস। ৰোমান সাম্ৰাজ্যৰ এজন প্ৰখ্যাত লেখকৰ নাম উল্লেখ কৰা। কালুমেল্লা হল প্ৰথম শতাব্দীৰ এজন প্ৰখ্যাত ৰোমান লেখক। তাৰপিছত চোৱা, নেচাৰেল হিষ্ট্ৰীৰ লেখক কোন? জ্যেষ্ঠ প্লেনিয়ে নেচাৰেল হিষ্ট্ৰীৰ কোন লিখিছিল বা লেখক? তাৰপিছত চোৱা 26 নম্বৰ, ৰোমান সমাজ ব্যৱস্থা কেইটা ভাগত বিভক্ত আছিল? ৰোমান সমাজ ব্যৱস্থা প্ৰধানকৈ 6টা ভাগত বিভক্তি আছিল। তাৰপিছত চোৱা 27 নম্বৰ, সমাজৰ সন্মানীয় শ্ৰেণী কোনটো আছিল? মধ্যবিত্ত শ্ৰেণীটোক ৰোমান যুগত সন্মানীয় শ্ৰেণী হিচাপে গণ্য কৰা হৈছিল। 28 নম্বৰ, ৰোমান যুগত অভিজাত শ্ৰেণীটোৱে নিজৰ খাট বা পামৰ পৰা বাৰ্ষিক কিমান পাউণ্ড সোণ আহৰণ কৰিছিল? উত্তৰটো হ'ব, বাৰ্ষিক 4,000 পাউণ্ড সোণ খাট বা পামৰ পৰা কৰ হিচাপে আহৰণ কৰিছিল। তাৰপিছত 29 নম্বৰ, কোন সময়ছোৱাক ৰোমান যুগৰ শেষ কালছোৱা বুলি কোৱা হয়? চতুৰ্থ শতাব্দীৰ পৰা সপ্তম শতাব্দীৰ এই সময়ছোৱাক ৰোমান যুগৰ শেষৰ কালছোৱা বুলি কোৱা হয়। ডায়োক্লেটিয়াৰ ৰাজত্বকালৰ সময়ছোৱা কিমান আছিল? চোৱা দিয়া আছে 284-305 খ্ৰীষ্টপূৰ্বৰ সময়ছোৱা আছিল ডায়োক্লেটিয়াৰ ৰাজত্বকালৰ সময়ছোৱা। তাৰপিছত চোৱা, ৰোমান সাম্ৰাজ্যৰ কোন ৰজাই কনষ্টেণ্টিনোপলত দ্বিতীয়খন ৰাজধানী প্ৰতিষ্ঠা কৰিছিল? উত্তৰটো চোৱা, ডায়োক্লেটিয়ামে কনষ্টেণ্টিনোপলত দ্বিতীয়খন ৰাজধানী প্ৰতিষ্ঠা কৰিছিল। চুলিডুচ নামে মুদ্ৰাৰ প্ৰচলন কোনজন ৰোমান সম্ৰাটে কৰিছিল? উত্তৰটো চোৱা, ডায়োক্লেটিয়ামে এনে মুদ্ৰা প্ৰচলন কৰিছিল, ডায়োক্লেটিয়ামে কৰিছিল। তাৰপিছত চোৱা 33 নম্বৰ, কনষ্টেণ্টিনোপলৰ বৰ্তমান নাম কি? তো উত্তৰটো চোৱা, তুৰস্কত কনষ্টেণ্টিনোপলক বৰ্তমানে ইষ্টানবুল নামে জনা যায়, ইষ্টানবুল নামে জনা যায়। চোৱা তাৰপিছত, জুডাইজিম বুলিলে কি বুজায়? জুডাইজিম হল ইহুদীসকলৰ উপাসনা বিধি। তাৰপিছত চোৱা, কোন চনত জাষ্টিনিয়ানে বান্দাসকলৰ পৰা আফ্ৰিকা পুনৰ দখল কৰিছিল? উত্তৰটো চোৱা, 533 খ্ৰীষ্টাব্দত জাষ্টিনিয়ানে আফ্ৰিকা পুনৰ দখল কৰিছিল। বাইজান্টিয়াম নামে কোন সাম্ৰাজ্যক বুজাইছে? উত্তৰটো চোৱা, ৰোমান সাম্ৰাজ্যক বাইজান্টিয়াম সাম্ৰাজ্য নামে জনা যায় বা বুজাইছে। প্ৰাচীন বিশ্ব ইতিহাস সংগঠিত হোৱা সৰ্বোত্তম ৰাজনৈতিক বিপ্লৱ বুলি কাক কোৱা হয়? উত্তৰটো চোৱা, ইছলাম ধৰ্ম সম্প্ৰসাৰণৰ ঘটনাকে প্ৰাচীন বিশ্ব ইতিহাস সংগঠিত হোৱা সৰ্বোত্তম ৰাজনৈতিক বিপ্লৱ বুলি কোৱা হয়। তাৰপিছত চোৱা, আগাষ্টাছৰ পূৰ্বৰ নাম কি আছিল? আক্টাভিয়ান আছিল আগাষ্টাছৰ পূৰ্বৰ নাম। তাৰপিছত চোৱা, তলত দিয়া চন তাৰিখবোৰৰ লগত জড়িত ঘটনাবোৰ উল্লেখ কৰা। চোৱা দিয়া আছে 27 খ্ৰীষ্টাব্দ, অক্টোভিয়াম আগাষ্টাৰ নাম লয়। অক্টোভিয়ানে আগষ্টাছ নাম লয় কিমান চনত বা কিমান খ্ৰীষ্টাব্দত? 27 খ্ৰীষ্টাব্দত। তাৰপিছত 212 খ্ৰীষ্টাব্দত ৰোমান সাম্ৰাজ্যৰ সকলো স্বতন্ত্ৰ বাসিন্দাকে নাগৰিকত্ব প্ৰদান কৰে। তাৰপিছত চোৱা, 250 খ্ৰীষ্টাব্দ, পাৰস্যৰ শাসনকৰ্তাৰ দ্বাৰাই ৰোমান সাম্ৰাজ্যৰ আক্ৰমণ। তাৰপিছত 258 খ্ৰীষ্টাব্দ, কাৰ্থেজাৰ খ্ৰীষ্টান পুৰোহিতজনৰ শিৰচ্ছেদ
তাৰপিছত 297 খ্ৰীষ্টাব্দ ৰোমান সাম্ৰাজ্যখন 100 খন প্ৰদেশত বিভক্ত।